এগৰাকী ৰিল ষ্টাৰ বিদেশী যদিও হয়তো এখন মুলুকত এগৰাকী ৰিল ষ্টাৰক চিনি নোপোৱা ব্যক্তি নাই নাম কিলিপ ঘৰ তানজানিয়া এগৰাকী ৰিল ষ্টাৰ আৰু তাই ভগ্নীয়ে বিভিন্ন সময়ত বিভিন্ন ভংগীমাৰে বলিউডৰ গীতৰ তালে তালে নৃত্য কৰি ৰিল বনাই অতি কম সময়তে জনপ্ৰিয় হৈ পৰিছে ভাৰতত পিছে তেওঁলোকৰ জনপ্ৰিয়তা কেৱল সাধাৰণ জনতাৰ মাজতে সীমাবদ্ধ নহয় সাধাৰণ জনতাৰ সীমাচেৰে এতিয়া এই কিলিপল জনপ্ৰিয় হৈ পৰিছে বলিউডৰ বিভিন্ন অভিনেতাৰ মাজতো কিন্তু এই জনপ্ৰিয়তাৰ মাজতে এবাৰ হঠাৎ পূৰ্বতকৈ অধিক কিলিপল জনপ্ৰিয় হৈ পৰিল অসমত কিয়নো কিলিপলৰ শেহতীয়া ৰিলটো দেখিলে অসমীয়া হিচাপে আপোনাৰো ভাল লাগিব এবাৰ কিলিপল আৰু ভগ্নীয়ে ৰিল বনাই নৃত্য কৰিলে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰৰ বিদুৰভাই শীৰ্ষক জনপ্ৰিয় গীতটোত আৰু এই ৰিলৰ পাছতে এতিয়া অসমৰ গাঁৱে ভূঞে অজস্ৰজনৰ চিনাকি মুখ হৈ পৰিছে কিলিপ নিউজ ডেস্ক ৰিপৰ্ট অসম লাইভ 24 এগৰাকী ৰিল ষ্টাৰ বিদেশী যদিও হয়তো এখন মুলুকত এগৰাকী ৰিল ষ্টাৰক চিনি নোপোৱা ব্যক্তি নাই নাম কিলিপ ঘৰ তানজানিয়া এগৰাকী ৰিল ষ্টাৰ আৰু তাই ভগ্নীয়ে বিভিন্ন সময়ত বিভিন্ন ভংগীমাৰে বলিউডৰ গীতৰ তালে তালে নৃত্য কৰি ৰিল বনাই অতি কম সময়তে জনপ্ৰিয় হৈ পৰিছে ভাৰতত পিছে তেওঁলোকৰ জনপ্ৰিয়তা কেৱল সাধাৰণ জনতাৰ মাজতে সীমাবদ্ধ নহয় সাধাৰণ জনতাৰ সীমাচেৰে এতিয়া এই কিলিপল জনপ্ৰিয় হৈ পৰিছে বলিউডৰ বিভিন্ন অভিনেতাৰ মাজতো কিন্তু এই জনপ্ৰিয়তাৰ মাজতে এবাৰ হঠাৎ পূৰ্বতকৈ অধিক কিলিপল জনপ্ৰিয় হৈ পৰিল অসমত কিয়নো কিলিপলৰ শেহতীয়া ৰিলটো দেখিলে অসমীয়া হিচাপে আপোনাৰো ভাল লাগিব এবাৰ কিলিপল আৰু ভগ্নীয়ে ৰিল বনাই নৃত্য কৰিলে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰৰ বিদুৰভাই শীৰ্ষক জনপ্ৰিয় গীতটোত আৰু এই ৰিলৰ পাছতে এতিয়া অসমৰ গাঁৱে ভূঞে অজস্ৰজনৰ চিনাকি মুখ হৈ পৰিছে কিলিপ নিউজ ডেস্ক ৰিপৰ্ট অসম লাইভ 24